দ্রুত সংবাদৰ সৈতে ষ্টুডিঅত মই পাপৰি অসমৰ বিজেপিৰ 11খন আসনৰ প্ৰাৰ্থী ঘোষণা কৰা হৈছে ডিব্ৰুগড়ৰ সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিলে বিজেপি নেতৃত্ব গুৱাহাটীৰ বিজুলী কলিতা মেধি আৰু শিলচৰৰ পৰিমল শুক্লবৈদ্য প্ৰাৰ্থিত্ব পূৰ্বৰ পাঁচজন সাংসদ বঞ্চিত হ'ল টিকটৰ পৰা বিজেপিয়ে ঘোষণা কৰিলে অসমসহ দেশৰ 195খন আসনৰ প্ৰাৰ্থী তালিকা বাৰাণসী আসনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীসহ 34জন কেন্দ্ৰীয় মন্ত্ৰীৰ প্ৰাৰ্থিত্ব ঘোষণা কৰা হৈছে বিজেপিৰ নতুন দিল্লীৰ মুখ্য কাৰ্যালয়ত ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বিনোদ টাৱাৰে সংবাদমেলত ঘোষণা কৰিলে প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থী তালিকা 3খন নতুন মুখে এবাৰ লাভ কৰিছে প্ৰাৰ্থিত্ব ডিফু সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব পাইছে অমৰ সিং টিছো গুৱাহাটী সমষ্টিৰ পৰা নতুন মুখ বিজুলী কলিতা মেধিৰ প্ৰাৰ্থিত্ব নগাঁও সমষ্টিৰ পৰা প্ৰাৰ্থিত্ব পাইছে সুৰেশ বৰাই এবাৰ বিজেপিৰ 5জন সাংসদে নাপালে প্ৰাৰ্থিত্ব গুৱাহাটীৰ সাংসদ কুইন ওজা শিলচৰ সমষ্টিৰ সাংসদ ডক্টৰ ৰাজদীপ ৰয় ডিফু সমষ্টিৰ হৰেণ সিং বে ডিব্ৰুগড় সমষ্টিৰ ৰামেশ্বৰ তেলী আৰু শোণিতপুৰত পল্লৱ লোচন দাস বঞ্চিত হ'ল টিকটৰ পৰা বিজেপিৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰাৰ পিছতে অসমত মিত্ৰ দল অগপৰ তৎপৰতা অগপই লাভ কৰা দুটা সমষ্টি প্ৰাৰ্থী তালিকা সাজু হৈছে দেওবাৰে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা বৰপেটাত ফণীভূষণ চৌধুৰী আৰু ধুবুৰীত জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদানৰ সম্ভাৱনা করিমগঞ্জত কৃপানাথ মাল্লা গুৱাহাটীত বিজুলী কলিতা মেধিৰ নাম ঘোষণা কৰা হৈছে ডিফুত অমৰ সিং টিছো তেজপুৰত ৰঞ্জিত দত্ত দৰং ওদালগুৰিত দিলীপ শইকীয়া যোৰহাটত তপন গগৈ নাম ঘোষণা কৰা হৈছে শিলচৰত পৰিমল শুক্লবৈদ্য ডিব্ৰুগড়ত সৰ্বানন্দ সোণোৱাল লখিমপুৰত প্ৰদান বৰুৱা নগাঁৱত সুৰেশ বৰা কাজিৰঙাত কামাখ্যা প্ৰসাদ দাসাক প্ৰদান কৰা হৈছে প্ৰাৰ্থিত্ব 24ৰ লোকসভা নিৰ্বাচনত ডিফু লোকসভা সমষ্টিত অমৰ টিছোৱে প্ৰাৰ্থিত্ব লাভ কৰিছে প্ৰাৰ্থিত্ব লাভৰ পাছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে দলৰ হকে কাম কৰি যাম অধিক ভোট লাভ কৰি পূৰ্বৰ ৰেকৰ্ড ভংগ কৰি তিনি পাৰ্বত্য জিলাৰ সমস্যা সমাধানৰ কথা সংসদত উত্থাপন কৰিম দৰং ওদালগুৰি লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব লাভ দিলীপ শইকীয়াৰ প্ৰাৰ্থীৰ নাম প্ৰকাশ কৰাৰ পাছতে কমলপুৰত বিজেপিৰ কৰ্মকৰ্তাৰ আনন্দ উল্লাস মিঠাই খুৱাই বিহু নাচি আনন্দ উল্লাসত ভাগ ল'লে বিধায়ক দিগন্ত কলিতাই 3 লাখ ভোটৰ ব্যৱধানত শইকীয়াক বিজয়ী কৰাৰ সংকল্প দিগন্ত কলিতাৰ ইফালে তপন গগৈ টিকট লাভ কৰাত মাজুলীৰ বিধায়ক ভুৱন গাম উৎফুল্লিত হৈ পৰিছে ভুৱন গামৰ মন্তব্য তপন গগৈ বিপুল ভোটত জয়লাভ কৰিব মাজুলীবাসীয়ে 95% ভোটদান কৰিব তপন গগৈৰ পক্ষত বিৰোধী নাই গতিকে তপন গগৈ বিপুল ভোটত জয়ী হ'ব বুলি মন্তব্য বিধায়কগৰাকীয়ে লোকসভাত বিজেপি মিত্ৰ দলৰ 12খন আসন নিশ্চিত আৰু এইবাৰ নিৰ্বাচনত এন ডি এৰ বাবে কোনো জটিলতা নাই তামোলপুৰৰ গুৰেশ্বৰত অনুষ্ঠিত এক যোগদান কাৰ্যসূচীত এই মন্তব্য বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছতে ঠায়ে ঠায়ে দেখিবলৈ পোৱা গৈছে সমৰ্থকসকলৰ আনন্দ উল্লাস শিৱসাগৰ চহৰত দেখিবলৈ পোৱা গ'ল আবতৰীয়া দীপাৱলী ফটকা ফুটাই বিজেপি কৰ্মীৰ আনন্দ প্ৰকাশ যোৰহাটত তপন কুমাৰ গগৈ প্ৰাৰ্থিত্ব লাভ কৰাত সমৰ্থকৰ উৎসাহ বিজেপিয়ে 11টাকৈ লোকসভা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছতে উৎফুল্লিত হৈ পৰিছে দুধনৈ বিধানসভা সমষ্টিৰ বিজেপিৰ কৰ্মকৰ্তা গুৱাহাটী সমষ্টিৰ সাংসদ কুইন ওজা কাটৰাই বিজুলী কলিতা মেধিৰ নাম ঘোষণাত আনন্দ প্ৰকাশ কৰিছে সকলোৱে সোণাপুৰৰ পপুলাৰ লজত এছ টি এফৰ অভিযান লজখনৰ 103নং কোঠাৰ পৰা গড়ৰ খৰ্গসহ আটক কৰা হৈছে 3 চোৰাং চিকাৰী আটকাধীন দুৰ্বৃত্ত 3টা সোণাপুৰৰ ইকৰাম হুছেইন ৰাজেব আলী আৰু আমিৰুল ইছলাম পবিতৰা অভয়াৰণ্যৰ পৰা গড়ৰ খৰ্গটো বিক্ৰীৰ বাবে লৈ অনাৰ সন্দেহ অভিযানকাৰী দলটো গুৱাহাটী বিশ্ববিদ্যালয়ত আছুৰ জৰুৰী কাৰ্যনিৰ্বাহক বৈঠক কা বিৰোধী আন্দোলন সন্দৰ্ভত বিশদভাৱে আলোচনা বৈঠকত উপস্থিত থাকে মুখ্য উপদেষ্টা ডঃ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সভাপতি উৎপল শৰ্মা সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা কাৰ্যনিৰ্বাহক সদস্যসকল আলফাক সন্ত্ৰাসবাদী বুলি ক'লে বিশ্বাস নকৰে মুখ্যমন্ত্ৰীয়ে দেশ আৰু জননীৰ বিৰুদ্ধে নহয় আলফা কলাক্ষেত্ৰত আলফাৰ সদস্য সাহাৰ্য বিতৰণ কৰি য'ত অসমীয়া সংখ্যালঘু তাত স্বাধীন অসমৰ প্ৰয়োজনে কি বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী পৰেশ বৰুৱাক 10 দিনৰ বাবে অসমলৈ আহি থাকি চাই যাবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে 10 দিন অসমত থাকি ম্যানমাৰলৈ উভতি যোৱাৰ মনেই নাযাব বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰী নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া অনুপম গোৱালাৰ আত্মহত্যা নিশা নিজৰ ছাৰ্ভিচ পিষ্টলেৰে এগৰাকী মহিলাক গুলিয়াই আত্মহত্যা কৰে আৰক্ষী বিষয়াগৰাকীয়ে সংকটজনক অৱস্থাত MCHত চিকিৎসাধীন মহিলাগৰাকী লাহোৱালৰ ৰংপুৰীয়াত মাজনিশা সংঘটিত হ'ল এক চাঞ্চল্যকৰ ঘটনা নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াজনৰ গুলীয়ে ভেদিলে মহিলাগৰাকীৰ বুকু গুলীচালনাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ গুলীবিদ্ধ মহিলাগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰে আৰু ইফালে আৰক্ষীয়ে অনুপম গোৱালাৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষালৈ প্ৰেৰণ কৰে ঘটনা সন্দৰ্ভত ডিব্ৰুগড় আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মাজনিশা কি পৰিস্থিতিত মহিলাগৰাকীক গুলিয়াই চৰম সিদ্ধান্ত ল'ব লগা হ'ল আৰক্ষী বিষয়াজনে তাকে লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে
গণেশগুড়ির কর ভবন মুক্তি মুখ্যমন্ত্রী মাঙ্গলিক কার্যসূচী মুখ্যমন্ত্রী আনুষ্ঠানিকভাবে উদ্বোধন করে ভবনটি বিভাগীয় বিষয়া কর্মচারী সকলের সঙ্গে মত বিনিময় করে মুখ্যমন্ত্রী 112 কোটি টাকা ব্যয়ে নির্মাণ করা কর ভবনত উন্নত কর ব্যবস্থাপনা মুক্তি করে মুখ্যমন্ত্রী। শ্রীমন্ত শঙ্করদেব কলাক্ষেত্র প্রাক্তন আলফা সদস্য পুনর সংস্থাপন পুঁজি মুক্তি অনুষ্ঠান আর এই অনুষ্ঠানত ভাগ লওয়ার পাছতে পূরবী দুগ্ধ প্রকল্প সম্প্রসারণ প্রকল্প মুক্তিরে আরম্ভ মুখ্যমন্ত্রীর প্রকল্প উদ্বোধনী কার্যসূচী 49 কোটি টাকা ব্যয়ে পূরবী দুগ্ধ প্রকল্প সম্প্রসারণ করা হয়েছে। শ্রীমন্ত শঙ্করদেব আন্তর্জাতিক প্রেক্ষাগৃহত আর্থিক সাহায্য প্রদান অনুষ্ঠান আলফার প্রাক্তন সদস্য আর নির্যাতিত পরিয়াল আর নির্দিষ্ট সদস্যর একতাত্মীয়সল প্রদান করলে আর্থিক সাহায্য প্রদান করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। মুকলি হল রাজ্যিক কর্কট প্রতিষ্ঠান 395 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা হয়েছে রাজ্যিক কর্কট প্রতিষ্ঠান। বিবরা কর্কট প্রতিষ্ঠানত পেট সিটি প্রকল্পরও উদ্বোধন করে মুখ্যমন্ত্রী ডক্টর শর্মায়। 13 কোটি টাকা ব্যয় সাপেক্ষে বিবরা কর্কট প্রতিষ্ঠান থাকিব অত্যাধুনিক সা সুবিধা। উত্তর গুয়াহাটি উমানন্দ মডুলার টার্মিনেলর আজি ভূমি পূজন 56 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ হব মডুলার টার্মিনেল আর এই টার্মিনেলে উমানন্দলে উন্নত আর সুচল যাতায়াত ব্যবস্থা গড়ি তুলব। দুগ্ধ পালকক প্রতি লিটার 5 টাকাকৈ ৰাজ সাহায্য দিব রাজ্য সরকারে। অহা বর্ষৰ পৰা সমবায় ভিত্তিত উৎপাদন করা হব দুগ্ধ পালকে এই সাহায্য দিব। 5 বছৰৰ ভিতৰত অসমলে কণী গাখীর গাহৰি আমদানি বন্ধ করার লক্ষ্য পূৰবী দুগ্ধ প্রকল্পৰ সম্প্রসারণ প্রকল্প মুকলি করে আর লগতে মুখ্যমন্ত্রীগৰাকীয়ে এই মন্তব্য করে। 50 কোটি টাকা ব্যয়ে সম্প্রসারণ করা হয়েছে পূরবী দুগ্ধ প্রকল্প। উল্লেখযোগ্য যে পূরবী ডেয়ারির গাখীর প্রক্রিয়াকরণ প্রকল্প সতেজ পেক করা গাখীর আর পনির দই ক্রিম ঘিউ আদি প্রস্তুত করে রাজ্যের অর্থনীতি নির্মাণ গুরুত্বপূর্ণ ভূমিকা পালন করে আসছে। সরকারি কার্যালয়ত স্বয়ংক্রিয়ভাবে কর্তন হব বিদ্যুৎ সেবা। সন্ধ্যা 7:30 বজার পিছত কর্তন হব বিদ্যুৎ সেবা। কর ভবন মুক্তি অনুষ্ঠানত এই ঘোষণা করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। 232টা কার্যালয় স্বয়ংক্রিয়ভাবে বিদ্যুৎ কর্তন হব। 6 বজাৰ পিছত কার্যালয় থাকার কোনো প্রয়োজন নাই। এতিয়াৰ পৰা কম বিদ্যুৎ ব্যৱহাৰযোগ্য অট্টালিকা নির্মাণ করব লাগিব। সৌর শক্তি উৎপাদন করব পৰা অট্টালিকা নির্মাণ করব লাগিব বলে মন্তব্য করে মুখ্যমন্ত্রী। বিরোধী কংগ্রেসের পিছত এবার শাসকীয় অসম গণ পরিষদত প্রার্থিত্বক লৈ অসন্তুষ্টি। বিধায়ক ফণীভূষণ চৌধুরীর প্রার্থিত্বক লৈ বঙাইগাঁওত প্রতিবাদ সাব্যস্ত করলে অগোপন নেতা কর্মীয়ে। বিধায়ক ফণীভূষণ চৌধুরীর বাসগৃহত সমষ্টিবাসী সাব্যস্ত করলে প্রতিবাদী কার্যসূচী। ফণীভূষণ চৌধুরীক বরপেটা লোকসভা নির্বাচনত প্রার্থিত্ব প্রদানত বিরোধিতা সমষ্টিবাসী তথা অগোপন নেতা কর্মী। বিধায়কগৰাকীক বরপেটাত প্রতিদ্বন্দ্বিতা করার পর বিরত থাকার শ্লোগান দিয়ে উত্তাল পরিবেশ সৃষ্টি করে। তা বিরোধী প্রতিবাদীলৈ সমন জারি করার পাছতে প্রতিক্রিয়া প্রকাশ প্রতিবাদী নেতার। বিজেপি সরকারে কৃষক মুক্তি সংগ্রাম সমিতির নেতা কর্মীক জেলত ভরায় কার বিধি বলবৎ করব খুঁজিছে বলে মন্তব্য করে আকাশতলে। আরক্ষী সংগ্রামী নেতাসকলের বন্ড সাইন করাবর বাবে হেঁচা প্রয়োগ করার অভিযোগ কৃষক মুক্তি সংগ্রাম সমিতির নেতা কর্মী। গুলিয়ায় মারিলেও কোনো কারণতে কা মানি লওয়া নহব বলে স্পষ্ট করলে সংগঠনটি। রাজনৈতিক জীবনের পর অব্যাহতি বিচারিছে দিল্লির বিজেপি নেতা গৌতম গম্ভীরে। রাজনৈতিক কর্তব্যের মুক্ত করবলে জেপি নাড্ডালে পত্র প্রেরণ করেছে গৌতম গম্ভীরে। কেবল ক্রিকেটত মনোনিবেশ করব বিচারে এটা গৌতম গম্ভীর। নবকাত আসুক আরক্ষী হুঙ্কার দিয়ার অভিযোগ আসু নেতৃত্ব সংবাদমেলযোগে মন্তব্য করেছে দবকা আসু। আসুয়ে কা বিরুদ্ধে আন্দোলনের কার্যসূচী গ্রহণ করার বাবে আসু সকিয়নি দবকা আরক্ষী। ডিজিপি জিপি সিংক পুনের সকিয়নি অখিল গগৈ। জিপি সিংয়ে ভয় ভাবুকিরে এটা জাতিক যদি সৈমান করব পারিম বলে ভাবিছে তেনহলে ভুল ভাবিছে। এজন আরক্ষী প্রধানে সংবিধান বিরোধী কথা কোৱাৰ অধিকার কোত পালে বলে প্রশ্ন উত্থাপন করেছে অখিল গগৈ। আন্দোলনের নামত যদি কোনো ধ্বংসকার্য লিপ্ত হয় তেতিয়া আরক্ষীর আইনসঙ্গত ব্যবস্থা গ্রহণ করার অধিকার আছে, কিন্তু এজন রাজনৈতিক ব্যক্তির দরে কথা কোৱাৰ অধিকার জিপি সিংৰ নাই বলে মন্তব্য অখিল গগৈ। কা বিরোধী আন্দোলনের ক্ষেত্রে বর্তমান আসুর স্থিতি ক্ষুরধার সমালোচনা অখিল গগৈ। কার বিরুদ্ধে আসুর ঘোষিত কার্যসূচী পালমরা ধরনের বলে কটাক্ষ অখিল গগৈ। আসুয়ে বিভিন্ন জাতি জনগোষ্ঠীক জগতলৈ বৃহৎ আন্দোলনত নামিব লাগিছিল যদিও আসুর কার্যসূচী সরকারের আলোচনা করে লওয়া হয়েছে বলে কয়েছে অখিল গগৈ। মেট্রিক পরীক্ষাত গণিতের প্রশ্নকাকতর বিসঙ্গতি সন্দর্ভত অখিল গগৈ প্রতিক্রিয়া ব্যক্ত করেছে। সেবাক একটা অযোগ্য বিভাগ আখ্যা দিছে অখিল গগৈ। ছাত্র ছাত্রীর ক্ষতি নোহাকৈ শিক্ষা বিভাগক এই ক্ষেত্রে উচিত ব্যবস্থা গ্রহণের দাবি অখিল গগৈ, লগতে শিক্ষামন্ত্রী ক্ষমা বিচারের দাবি অখিল গগৈ। আগন্তুক লোকসভা নির্বাচনের বাবে বিরোধী ঐক্যমঞ্চের প্রার্থী তালিকা বুঝাবুঝির মাজত প্রস্তুত সম্পূর্ণ হয়েছে বলে মন্তব্য অখিল গগৈ। আনহাতে কংগ্রেস নেতার বিজেপি গমন সন্দর্ভত অখিলের মন্তব্য যে বিজেপিয়ে টিভির ধারাবাহিকর দরে কাম করেছে।
তেজপুৰত উন্নয়নৰ ফুপুলা স্বৰূপ পাঁচটা মাজবাট সংযোগী গুৰুত্বপূৰ্ণ পথছোৱাৰ দুৰৱস্থা দেখুৱাইছো। বিধ্বস্ত পথটোৰে যাতায়াতৰ নামত ভুগিছে জমৰ যাতনা। বহুবাৰ চৰকাৰ প্ৰশাসনক আবেদন জনোৱাৰ পিছতো পথটো নিৰ্মাণ নকৰাৰ অভিযোগ। পাঁচটাৰ মাজবাট সংযোগী গুৰুত্বপূৰ্ণ পথছোৱা নিৰ্মাণৰ ডেডলাইন বান্ধি দিছে স্থানীয় ৰাইজে। লোকসভা নিৰ্বাচনৰ পূৰ্বে পথছোৱা নিৰ্মাণ নকৰিলে ভূত বৰ্জনৰ হুংকাৰ বৃহত্তৰ অঞ্চলটোৰ ৰাইজৰ। ভঙাপাৰাত বৃহৎ পৰিমাণৰ গাঁজা জব্দ। উজনিমুৱা ৰঙীয়া ইণ্টাৰচিটি যাত্ৰীবাহী ৰেলৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ গাঁজাখিনি। জব্দকৃত 19 কেজি গাঁজা মূল্য 1,86,000 টকা। ইণ্টাৰচিটি যাত্ৰীবাহী ৰেলখনত গাঁজা সৰবৰাহৰ তথ্য লাভ কৰিছে CID এটা দলে। যাত্ৰীবাহী ৰেলখনৰ চিটৰ তলত 5টা বেগৰ ভিতৰত লুকুৱাই আনিছিল এই গাঁজাখিনি। আৰক্ষীৰ অভিযানৰ উমান পাই সৰবৰাহকাৰীয়ে পলায়ন কৰিছে। যোৰহাটৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে আগবঢ়াইছে প্ৰায় 300 কোটি টকা আৰু এই পুঁজিৰে কেইবাটাও উন্নয়নমূলক কাম সম্পন্ন কৰা হ'ব। যোৰহাটৰ বৰুৱা চাৰিআলিৰ পৰা ভূগদৈ দলঙলৈকে 168 কোটি টকা ব্যয় সাপেক্ষে 3 লেন যুক্ত উৰণ সেতু নিৰ্মাণৰ কামো শীঘ্ৰে আৰম্ভ হ'ব। যোৰহাটৰ পথ বজাৰ টাউন হলকে ধৰি বিভিন্ন উন্নয়নমূলক কাম কৰা হ'ব বুলি মন্তব্য কৰে বিধায়ক হিতেন্দ্ৰ নাথ গোস্বামী। চৰকাৰৰ ঘোষণাক আদৰণি যোৰহাটবাসী ৰাইজৰ। কাজিৰঙালৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে তৎপৰ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্তৃপক্ষ। ইতিমধ্যে সজাই পৰাই তোলা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পৰ্যটন পথৰ লগতে 37তম ৰাষ্ট্ৰ ঘাইপথ। ৰং চুন হানি আটক ধুনীয়াকৈ সজাই প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে সম্পূৰ্ণ সাজু। 8 মাৰ্চৰ আবেলি কাজিৰঙাৰ কহৰাত উপস্থিত হৈ কহৰাস্থিত আৰক্ষী অতিথিশালাত নিশা কটাব প্ৰধানমন্ত্ৰীয়ে। 9 মাৰ্চত পুৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। কাজিৰঙা বনাঞ্চলত জীপ ছাফাৰী বা হাতী ছাফাৰী কৰি কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। বিগত সময়ত দুজনকৈ ৰাষ্ট্ৰপতিয়ে নৈশ যাপন কৰা কাজিৰঙাৰ আৰক্ষীৰ অতিথিশালাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাব। সেয়েহে আৰক্ষীৰ অতিথিশালাটো সজাই পৰাই তুলিছে প্ৰশাসনে। কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা প্ৰকাশত পলম হ'ব বুলি তেজপুৰত মন্তব্য দেৱব্ৰত শইকীয়া। আনহাতে আপৰ 3 প্ৰাৰ্থীৰ নাম ঘোষণা কৰিলেও আপক 3খন আসন এৰি দিয়া নহ'ব বুলিও স্পষ্টকৈ ক'লে দেৱব্ৰত শইকীয়া। ফালে মিত্ৰজোঁটৰ কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব সেয়া দিল্লীতহে চূড়ান্ত হ'ব বুলি জনালে দেৱব্ৰত শইকীয়াই। আনহাতে অসম আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙক সমালোচনা কৰি শইকীয়াই ক'লে যে আন্দোলন সম্পৰ্কে সতৰ্কবাণী শুনোৱাৰ অধিকাৰ বিজেপিৰ নাই। নিষ্পত্তিক মানৱ সৰবৰাহকাৰী চক্ৰৰ পৰা উদ্ধাৰ কৰিবলৈ এখন আৰক্ষী থানাৰ পৰা আন এখন আৰক্ষী থানালৈ তাঁত বাতি কাঢ়িছে বোকাজানৰ অবিনাশ দাস নামৰ ব্যক্তিজনে। আৰক্ষী থানাত এজাহাৰ দিয়াৰ পিছতো 10 দিনে সন্ধান উলিয়াব পৰা নাই মহিলাগৰাকী। দুটা সংবাদত আৰু খবৰ আছে, সময় বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। শিৱৰাত্ৰিলৈ মাজত মাথো কেইটামান দিন। উত্তৰ গুৱাহাটী পৰম শিৱম মন্দিৰত শিৱৰাত্ৰি আয়োজনৰ ব্যাপক প্ৰস্তুতি চলিছে। 7 দিনীয়াকৈ আয়োজিত পৰম শিৱম মন্দিৰৰ মহাশিৱৰাত্ৰিৰ লগত সংগতি ৰাখি লক্ষ্মীনাৰায়ণ মহাযজ্ঞৰ আয়োজন কৰা হৈছে। বৈদিক পৰম্পৰাৰে আয়োজিত লক্ষ্মীনাৰায়ণ মহাযজ্ঞৰ বাবে বাৰণাৰসৰ পৰা আহিছে 36 গৰাকী পুৰোহিত। 9টা কুণ্ডত 8 লাখ আহুতিৰে লক্ষ্মীনাৰায়ণ মহাযজ্ঞৰ দ্বাৰা বিশ্ব শান্তি মানৱ কল্যাণ কামনা কৰা হৈছে। দক্ষিণ কামৰূপৰ গৰৈমাৰীৰ হাঁহচৰিত পথাৰত উদ্ধাৰ হৈছে এগৰাকী যুৱকৰ মৃতদেহ। মৃতদেহটো হাঁহচৰা গাঁৱৰ আব্দুল ছালামৰ বুলি চিনাক্ত কৰা হৈছে। পুৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো। মৃতদেহৰ কাষতে এটা ড্ৰাগছৰ চিৰিঞ্জ উদ্ধাৰ কৰা হৈছে, লগতে ড্ৰাগছ কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে। গতিকে যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ড্ৰাগছৰ অভাৰডোজত যুৱকজনক মৃত্যুৰ ৰূপ দিব বিচৰা বুলি ৰাইজে সন্দেহ প্ৰকাশ কৰিছে। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। পুনৰ টিকটৰ পৰা বঞ্চিত হ'ল জ্যেষ্ঠ বিজেপি নেতা অশোক শৰ্মা। বৰপেটা লোকসভা সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল অশোক শৰ্মা। মিত্ৰজোঁট অগপক বৰপেটা সমষ্টি এৰি দিয়াৰ পিছতে দলত গণতন্ত্ৰ নাই বুলি অশোক শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে। লোকসভা নিৰ্বাচনত টিকট বঞ্চিত হোৱাৰ পিছতে বিজেপি নেতৃত্বৰ কুদৃষ্টিৰ বাবে টিকট পোৱা নাই বুলি তেওঁ মন্তব্য কৰিলে। লোকসভা নিৰ্বাচনত টিকট নোপোৱা কাৰ্যক ৰাজনৈতিক ষড়যন্ত্ৰ বুলি আখ্যা দিলে নলবাৰীৰ প্ৰাক্তন বিজেপি বিধায়কগৰাকী। 27,000 কোটি টকাৰে জাগীৰোডত হ'ব নতুন প্ৰকল্প। 4টা ব্যক্তিগত প্ৰতিষ্ঠানক অসমত ব্যৱসায়ৰ অনুমোদন। উন্নয়নমূলক কামৰ বাবে পুনৰ অসম চৰকাৰে নাবাৰ্ডৰ পৰা ল'ব প্ৰায় 4,500 কোটি টকাৰ ঋণ। কেবিনেটত সিদ্ধান্ত ৰাজ্য চৰকাৰৰ।
27,000 কোটি টকাৰ জাগিৰোদত হ'বলগীয়া সেমি কণ্ডাক্টৰ প্ৰকল্পৰ বাবে কেন্দ্ৰ চৰকাৰক ধন্যবাদ প্ৰদান কৰিলে অসম চৰকাৰে। চাৰিটা ব্যক্তিগত প্ৰতিষ্ঠানক অসমৰ বিনিয়োগত অনুমোদন প্ৰদান কৰিলে কেবিনেটে প্ৰায় 1,612 কোটি টকা বিনিয়োগ কৰিব কোম্পানীকেইটা। বিজেপিৰ প্ৰাৰ্থী এক প্ৰকাৰ চূড়ান্ত হোৱাৰ পিছতে দিল্লীত তৎপৰ হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। হাইকমাণ্ডৰ সমনৰ পিছত আজি পুৱাই নতুন দিল্লীত উপস্থিত হৈছে ভূপেন বৰা। ইতিমধ্যে কংগ্ৰেছে কংগ্ৰেছ হাইকমাণ্ডক দাখিল কৰা প্ৰাৰ্থী পেনেল সন্দৰ্ভত আজি হ'ব বৈঠক আৰু এই বৈঠকত জিতেন্দ্ৰ সিঙকে ধৰি এ আই চি চিৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতা উপস্থিত থাকিব। ৰাজনৈতিক দল প্ৰাৰ্থী লৈ নিৰ্বাচন আয়োগৰ কঠোৰ নিৰ্দেশনা। প্ৰচাৰ অভিযানত ল'ব নোৱাৰিব অসৎ পন্থা, ছ'চিয়েল মিডিয়াত কৰিব নোৱাৰিব ভুৱা প্ৰচাৰ, গীৰ্জা মন্দিৰ মছজিদত কৰিব নোৱাৰিব নিৰ্বাচনী প্ৰচাৰ। যোৰহাট লোকসভা সমষ্টিত বিৰোধী ঐক্যমঞ্চৰ ৰণনীতিৰ লাগিছে আউট। ঐক্যমঞ্চৰ সমূহীয়া সিদ্ধান্তলৈ অপেক্ষা নকৰি নিজা প্ৰাৰ্থী প্ৰক্ষেপৰ সিদ্ধান্ত লৈছে ভাৰতীয় কমিউনিষ্ট পাৰ্টী। ইতিমধ্যে চি পি আই চাৰিজনীয়া সম্ভাৱ্য প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি প্ৰেৰণ কৰিছে কেন্দ্ৰীয় নেতৃত্বলৈ। তালিকাত আছে কনক গগৈ, কৃষ্ণ গগৈৰ নাম। 6 মাৰ্চত দলটোৱে চূড়ান্ত কৰিব যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থীৰ নাম। যোৰহাটত গৌৰৱ গগৈৰ প্ৰতিদ্বন্দ্বিতা নকৰাটো এক প্ৰকাৰ নিশ্চিত হোৱাত এই সিদ্ধান্ত লৈছে চি পি আই। যোৰহাটত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাটো নিশ্চিত হোৱা প্ৰতিটো বিধানসভা সমষ্টিতে পথসভা অনুষ্ঠিত কৰি প্ৰচাৰ আৰম্ভ কৰিছে ভাৰতীয় কমিউনিষ্ট পাৰ্টীয়ে। কাজিৰঙাত অসমীয়া পৰিষদে প্ৰাৰ্থিত নোপোৱাত ক্ষোভ দুখ এতিয়া অগপৰ নেতাকৰ্মীৰ মাজত। কাজিৰঙা সমষ্টিৰ পৰিৱৰ্তে বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টি অগপ দলক এৰি দিয়াৰ পিছতে অগপ দলৰ শিবিৰে শিবিৰে ব্যাপক প্ৰতিক্ৰিয়া। কাজিৰঙা লোকসভা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অগপৰ যুৱ নেতা মণিমাধৱ মহন্ত আছিল সমষ্টিটোৰ প্ৰাৰ্থিত্ব প্ৰবল দাবীদাৰ। কেশৱ মহন্তৰ ভাতৃ মণিমাধৱ মহন্তই কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো বিধানসভা সমষ্টিত ইতিমধ্যে ৰাজনৈতিক কুচকাৱাজো আৰম্ভ কৰিছে। গুৱাহাটী মহানগৰীৰ ৰাজপথৰ ভিন্ন স্থানত দেখা গৈছে বাঁহৰ বেৰিকেড। নিশাৰ ভিতৰতে ভিন্ন স্থানত ৰাজপথৰ কাষত সাজু কৰি ৰখা হৈছে বাঁহৰ বেৰিকেড। নিৰ্বাচনৰ পূৰ্বে মহানগৰ আৰক্ষীয়ে এনেদৰে যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে। নাগৰিকত্ব সংশোধনী আইনৰ ক্ষেত্ৰত অটল আছে বিজেপি। বাইহাটাত কা সন্দৰ্ভত এই মন্তব্য কৰে মঙলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই। নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে ভাৰতবৰ্ষৰ অখণ্ডতা, একতা, সাৰ্বভৌমত্ব ৰাইজৰ আগত উপস্থাপন কৰিব বিজেপিয়ে। গুৱাহাটী সমীপৱৰ্তী পূব কামৰূপ বনসং মণ্ডলৰ অন্তৰ্গত নতুন ৰাণী, চাটাৰগাঁও, জালুকপাহাম, লখৰা, গড়ভঙা সংৰক্ষিত বনাঞ্চলত বন ধ্বংস কাৰ্য। বন বিভাগৰ চকুৰ সন্মুখতে দিন দুপৰতে চলিছে বন ধ্বংসযজ্ঞ। ৰহা জল জীৱন মিছন আঁচনিৰ নামত ভিকু ভাওনা। আঁচনি স্থাপনৰ ছমাহৰ পিছতো ৰাইজে নাপালে বিশুদ্ধ পানী। উপায়বিহীন হৈ ৰাইজে সেৱন কৰিবলগীয়া হৈছে দূষিত পানী। ৰহা ব্লকৰ চিৰমলা বিল গাঁৱত ৰহা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিষয়া ঠিকাদাৰৰ বিৰুদ্ধে ধন আত্মসাতৰ অভিযোগ। ঘৰে ঘৰে জল আদি চৰকাৰী শ্লোগান প্ৰশাসনত পৰিণত হৈছে ৰহাৰ চিৰমলা বিল গাঁৱত। শীঘ্ৰে পানী যোগান আঁচনিখন কাৰ্যকৰী কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষক দাবী ৰাইজৰ। মঙলদৈ দলগাঁও আৰক্ষী থানাৰ দুজন আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লজ কৰা হৈছে, এজনক নিলম্বন কৰা হৈছে। দলগাঁও থানাৰ অ'চি ৰাজীৱ বৰুৱাক ৰিজাৰ্ভ ক্লজ কৰা হৈছে। এছ আই মানৱ শৰ্মাক তাৎক্ষণিকভাৱে নিলম্বন কৰা হৈছে। যান বাহন আৰক্ষী এছ আই মৃত্যুঞ্জয় কলিতাকো ৰিজাৰ্ভ ক্লজ কৰা হৈছে। বেছিমাৰী আৰক্ষী চকীৰ এছ আই অনিল সোণোৱালকো ৰিজাৰ্ভ ক্লজ কৰা হৈছে। আৰম্ভ হ'ল লাখপতি বাইদেউৰ ফৰ্ম জমা দিয়াৰ দিন। আজিৰে পৰা 6 মাৰ্চলৈকে ফৰ্ম জমা দিব পাৰিব। নিৰ্বাচিত আত্মসহায়ক গোটৰ মহিলাই লাভ কৰিব ধন 10,000 টকাকৈ লাভ কৰিব। বাজেটত ইতিমধ্যে এই কথা ঘোষণা কৰিছে বিত্তমন্ত্ৰীয়ে। পোনপটীয়াকৈ লাখপতি বাইদেউৰ একাউণ্টত জমা হ'ব ধন। শিৱসাগৰত ফাইনেন্স কোম্পানীৰ কৰ্মচাৰীক মাৰপিট। মাহেকীয়া কিস্তিৰ ধন আদায় কৰিবলৈ যোৱা ফাইনেন্স কোম্পানীৰ ৰিকভাৰী এজেণ্টক ঘৰৰ ভিতৰত সোমোৱাই লৈ গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে ঋণগ্ৰস্ত গ্ৰাহকৰ পৰিয়ালে। প্ৰহিত কৰ্মচাৰীজন এছ বি এফ চি ফাইনেন্স লিমিটেডৰ দীপাংকৰ বৰা। এছ বি এফ চি নামৰ ফাইনেন্স কোম্পানীটোৰ পৰা 42 লাখ টকাৰ লোন লৈছিল সৰুজনী দাস পাল নামৰ এগৰাকী মহিলাই। আৰু এই ঋণৰ মাহেকীয়া কিস্তি হিচাপে কোম্পানীক দিব লাগে 55,000+ টকা। আৰু সেয়া আদায় কৰিবৰ বাবে বৃহস্পতিবাৰে সন্ধিয়া মহিলাগৰাকীৰ ঘৰত উপস্থিত হৈছিল এছ বি এফ চি ফাইনেন্স লিমিটেডৰ কৰ্মচাৰীগৰাকী। কিন্তু মাহেকীয়া কিস্তি আদায় দিয়াৰ বিপৰীতে সৰুজনী দাস পালৰ স্বামী আৰু পুত্ৰই মিলি কৰ্মচাৰীজনক লোহাৰ ৰদেৰে ওপৰজোপৰি মাৰধৰ কৰি ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখে। ঘটনা সন্দৰ্ভত ভুক্তভোগী কৰ্মচাৰীগৰাকীয়ে আৰক্ষীক এজাহাৰ দাখিল কৰিছে। মেট্ৰিকৰ গণিতৰ প্ৰশ্নকাকত সন্দৰ্ভত প্ৰতিক্ৰিয়া শিক্ষামন্ত্ৰীৰ। চিলেবাছত নথকা প্ৰশ্নৰ বাবে শিক্ষাৰ্থীয়ে পাব সম্পূৰ্ণ নম্বৰ। মেট্ৰিকৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ সলনি হৈছে। চি বি এছ ইৰ দৰে এইবাৰ ছেবাৰ প্ৰশ্নকাকতৰ পেটাৰ্ণ একে কৰা হৈছে। বেংগালুৰু ৰামেশ্বৰম কাফিৰ বিস্ফোৰণৰ মূল অভিযুক্তক বিচাৰি আৰক্ষীয়ে তীব্ৰ অভিযান আৰম্ভ কৰিছে। এই সন্দৰ্ভত আজি উচ্চস্তৰীয় বৈঠকৰ আহ্বান মুখ্যমন্ত্ৰী। দিনৰ 1 বজাত অনুষ্ঠিত হ'ব বৈঠক। অভিযুক্তৰ বাছেৰে অহাৰ সন্দেহ। আৰক্ষীৰ চি চি টিভি ফুটেজ সংগ্ৰহ কৰি আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে।
অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাগ বিবাহ অনুষ্ঠানক উখলমাখল হয়ে পড়েছে গুজরাটের জামনগর উৎসবমুখর জামনগর পর্যবেক্ষিত হয়েছে তারকা নগরীর ছবি জগতের প্রাগ ক্রিয়া জগতের তারকার সমাহার ঘটিছে জামনগর রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানী আর উদ্যোগপতি বীরেন মার্চেন্টর কন্যা রাধিকা মার্চেন্টর প্রাগ বিবাহ অনুষ্ঠানের সাক্ষী হয়ে রয়েছে বিশ্বের ভিন্ন প্রান্তর ভিআইপি ভিভিআইপি বিল গেটস মার্ক জুগারবার্গর তথা কেবাগৰাকীও বিশ্বখ্যাত উদ্যোগপতিয়ে ভাগ লৈছে অনন্ত রাধিকাৰ প্রি ওয়েডিং অনুষ্ঠানত রিহানাকে ধরে কেবাগৰাকীও আন্তঃরাষ্ট্রীয় শিল্পীয়ে অনুষ্ঠানত ভাগ লওয়ার পরিবেশন করলে সঙ্গীত অনন্ত রাধিকাৰ প্রাগ বিবাহ অনুষ্ঠানত অংশগ্রহণ করে পুনের ভারতলৈ অহার ইচ্ছা প্রকাশ করেছে পপস্টার রিহানায় শুক্রবার আরম্ভ হওয়া প্রাগ বিবাহ অনুষ্ঠানের সামরণি করব দেওবারে 12 জুলাইত বিবাহ পাশত আবদ্ধ হব রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানীর কনিষ্ঠ পুত্র অনন্ত আম্বানী আর উদ্যোগপতি বীরেন মার্চেন্টর কন্যা রাধিকা মার্চেন্ট আমন্ত্রিত অতিথির আগমন ঘটিয়ে আছে জামনগর তিনদিনিয়া কার্যসূচীর আরম্ভ হয়েছে এই প্রি ওয়েডিং সেলিব্রেশন অনুষ্ঠানত অংশগ্রহণের জামনগর উপস্থিত হয়েছেহি তারকা ক্রিকেটার জাহির খান আন আন তারকার সমান্তরালক গুজরাটের জামনগর আছে অভিনেত্রী শ্রদ্ধা কাপুর বিমানবন্দরের উষ্ম আদরণি জানা হয়েছে মহাময়ী অভিনেত্রীগীক পেপারজি ক্যামেরা বন্দী হয়েছে অভিনেত্রীগীর ফটো আর ভিডিও অনন্ত আম্বানী আর রাধিকা মার্চেন্টর প্রাক বিবাহ কার্যসূচীর আমন্ত্রণ রক্ষা করে জামনগর পাইছেহি বলিউডের আকর্ষণীয় দম্পতি বিকি কৌশল আর ক্যাটরিনা কেফ দুইকে উষ্ম আদরণি জানা হয়েছে প্রাক বিবাহ অনুষ্ঠানত অংশগ্রহণ করেছে তারকা দম্পতিয়ে কেবল সিনেমা জগতের বা রাজনৈতিক ব্যবসায়িক ক্ষেত্র তারকা সকলে নয় জামনগর ভিড় দেখবলে পাওয়া গেছে ভারতীয় তারকা ক্রিকেটার সকল তারকা ক্রিকেটার সূর্য কুমার যাদবক দেখবলে পাওয়া গেছে জামনগর আন দুগারী বলিউড তারকা জিতেন্দ্র আর টাইগার শ্রফকও দেখবলে পাওয়া গেছে পেপারজি ক্যামেরাত বন্দী হয়েছে দুই সেলিব্রিটির ফটো ভিডিও আনহাতে জামনগর দেখবলে পাওয়া গেছে ভারতের আন এগারী প্রতিপত্তিশালী ব্যক্তি গৌতম আদানীক বিমানবন্দরের উষ্ম আদরণি জানা হয় গৌতম আদানীক অনন্ত রাধিকার প্রাগ বিবাহ অনুষ্ঠানত এনেদরেই সমাহার ঘটিছে ভিন্ন ক্ষেত্রের প্রতিপত্তিশালী ব্যক্তি গোৱালপাৰাত অগপৰ ভাতৃ সংগঠন অসম যুব পৰিষদৰ ৰাজ্যিক সভাপতি জিতু বৰগোহাঁই আৰু কাৰ্যকৰী সভাপতি ঋষিকেশ শৰ্মা আগন্তুক লোকসভা নিৰ্বাচন সন্দৰ্ভত সাংগঠনিক সভাত অংশগ্ৰহণ দুই যুৱ নেতাৰ যুৱ শক্তিক শক্তিশালী কৰাৰ উদ্দেশ্যে আয়োজন কৰা হৈছে উক্ত সভা পথাৰ দিৱস উপলক্ষে কৃষকক উৎসাহিত কৰাৰ পদক্ষেপ কোকৰাঝাৰৰ কৃষি বিভাগৰ প্ৰতি বিঘা মাটিত 93 মোন উৎপাদন হোৱা লেডি ৰচিষ্টা প্ৰজাতিৰ আলু খেতিৰ ব্যৱসায় আৰু ৰূপান্তৰক লৈ সজাগতামূলক প্ৰদৰ্শন বৰপেটা জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়ত সংবাদমেল জিলাখনত দেওবাৰৰ পৰা তিনিদিনীয়াকৈ অনুষ্ঠিত হ'ব পলিঅ' প্ৰতিষেধক প্ৰদান অভিযান এই অভিযানত 5 বছৰৰ ভিতৰত 280,133 গৰাকী শিশুক সামৰি লোৱা হ'ব অচিনাক্ত বাহনৰ খুন্দাত মৃত্যু হোৱা ব্যক্তিৰ ন্যায় বিচাৰি কাকোপথাৰৰ বৰদিৰাকত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কাৰ্যসূচী শতাধিক ৰাইজে অৱৰোধ কৰিছে অৰুণাচল প্ৰদেশৰ সংযোগী 15 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ দুৰ্ঘটনা সংঘটিত কৰা গাড়ীৰ চিনাক্ত পৰিয়ালক উচিত ক্ষতিপূৰণৰ দাবীত প্ৰতিবাদ টিঙৰ তলিবৰ সোণাৰী গাঁৱত চাঞ্চল্যকৰ ডকাইতি কাণ্ড শিক্ষক গোবিন বৰাৰ বাসগৃহত ডকাইতি ডকাইতৰ দলে লুটি নিলে 15 লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ পৰিয়ালটোৰ 6জন ব্যক্তিক নিচাযুক্ত দ্ৰব্য খুৱাই ডকাইতে চলালে লুটপাট টিয়কত মথাউৰিৰ ওপৰতে কেইবাটাও পৰিয়ালে পাৰ কৰিছে দুৰ্বিষহ জীৱন কোনো ধৰণৰ চৰকাৰী আঁচনি ঢুকি পোৱা নাই পৰিয়ালকেইটাক টিয়ক সমষ্টিৰ বিধায়ক সাংসদৰ আহৰি নাই এই পৰিয়ালকেইটাৰ খবৰ ল'বলৈ জনপ্ৰতিনিধিৰ প্ৰতি ক্ষোভ প্ৰকাশ কৰিছে পৰিয়ালকেইটাই জামুগুৰিহাটৰ কন্যা শিশুক বলৎকাৰ অৱস্থা চলোৱা যুৱকক আটক কৰা হৈছে গণেশ মুণ্ডা নামৰ দম্পত্তিয়ে এগৰাকী কিশোৰীক ঘৰত কোনো নথকাৰ সুযোগত বলৎকাৰৰ চেষ্টা চলাইছিল ৰাইজে উত্তম মধ্যম দি আৰক্ষী গোটালে অভিযুক্ত গণেশ মুণ্ডা উত্তৰ পূব ভাৰতৰ পৰিৱেশ সংৰক্ষণকাৰী গোষ্ঠী নেচাৰ স্পেকনৰ উদ্যোগত জৈৱ বৈচিত্ৰ সংৰক্ষণ চেতনা আৰু বিদ্যাৰ্থী জাগৰণ যাত্ৰা ধুবুৰীৰ পৰা শদিয়ালৈকে এই যাত্ৰা অনুষ্ঠিত কৰিব গোষ্ঠীটোৱে যাত্ৰাত সামৰি ল'ব ৰাজ্যৰ বিভিন্ন জিলাৰ মহাবিদ্যালয়সমূহক পরিবেশ আর জৈব বৈচিত্র্য সজাগতা সৃষ্টির লক্ষ্যে জাগরণ যাত্রার আয়োজন 5 মার্চের আরম্ভ হবল জাগরণ যাত্রার অন্ত পড়ব 5 জুন বিশ্ব পরিবেশের দিনা গুহী প্রেস ক্লাবত সংবাদমেল যোগে ঘোষণা নেচার স্পেকনের সঞ্চালক সম্মতি দত্ত ধুবুরী কালীবাড়ীত সমূহীয়া বিবাহ 19 জোড়া দরা কইনার বিবাহ সম্পন্ন হল ধুবুরী কালীবাড়ী বিবাহ মণ্ডপত বিবাহ অনুষ্ঠানত উপস্থিত অতিথিসকল অভ্যর্থনার সুন্দর ব্যবস্থা করলে ধুবুরী কালীবাড়ী ট্রাস্টে কমলক্ষদেব পুরকায়স্তক লৈ করিমগঞ্জের রাজনৈতিক প্রেক্ষাপটত ব্যাপক চর্চা কংগ্রেসের প্রতি মোহভঙ্গ হওয়া কমলক্ষদেব পুরকায়স্তর ঘনিষ্ঠতা বৃদ্ধি পাইছে বিজেপি শিবিরের সুত্রে মুখ্যমন্ত্রী বরাক ভ্রমণের সময় একখন মঞ্চতে দেখা গেল কমলক্ষদেব পুরকায়স্তক
খুদখুৰাৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে জেহাদ ঘোষণাৰ সময়তে তেজপুৰত অকতল ঋণৰ বোজা সহিব নোৱাৰি আত্মহত্যা পুষ্প দাস নামৰ 59 বছৰীয়া এগৰাকী শিক্ষকৰ ঘটনাই সমগ্ৰ অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। পুত্ৰৰ দুখৰ কাহিনী শুনি চকু চলচলীয়া হৈ পৰিল মুকেশ আম্বানীৰ গুজৰাটৰ জামনগৰত অনুষ্ঠিত হোৱা অনন্ত আম্বানীৰ প্ৰি ৱেডিং অনুষ্ঠানত। অনুষ্ঠানত অনন্ত বিপৰী কৈছিল তেওঁৰ স্বাস্থ্যজনিত সমস্যাৰ কথা। পিতৃ মাতৃয়ে তেওঁৰ বাবে কৰা আদৰ যত্নৰ কথা কৈছিল অনন্তে। পুত্ৰৰ মুখত এনেবোৰ কথা শুনি প্ৰি ৱেডিং অনুষ্ঠানত যথেষ্ট আৱেগিক হৈ পৰা দেখিবলৈ পোৱা গ'ল পিতৃ মুকেশ আম্বানীক। পুত্ৰৰ দুখৰ কাহিনী শুনি আৱেগিক হৈ পৰিল মুকেশ আম্বানী, যিহেতু অনন্ত আম্বানী এক স্বাস্থ্যজনিত তেওঁৰ পৰিস্থিতিৰ মাজেৰে তেওঁ পাৰ কৰিছে সময়বোৰ। গতিকে তেওঁ সেই সমস্যাৰ কথা তেওঁ বিৱৰি কৈছিল এই প্ৰি ৱেডিং তেওঁৰ যি চেলিব্ৰেশ্যন চলি আছে এই সময়ছোৱাত তেওঁ পিতৃ মাতৃক ধন্যবাদ জ্ঞাপন কৰিছিল আৰু বিশেষকৈ তেওঁ প্ৰত্যেকটো সাক্ষাৎকাৰতে মাতৃৰ কথা তেওঁ প্ৰায়ে উল্লেখ কৰিছে। গতিকে মাতৃ বা পিতৃ তেওঁৰ অনুপ্ৰেৰণা, বিশেষকৈ মাতৃৰ কথা উল্লেখ কৰিছে আৰু আজি দিনটোত যেতিয়া তেওঁ এই গোটেই কথাখিনি তেওঁৰ সেই দুখৰ বৰ্ণনা যেতিয়া তেওঁ কৰিছিল, তেওঁৰ এই স্বাস্থ্যজনিত সমস্যাৰ কথা যেতিয়া তেওঁ কৈছিল, সেই সময়ছোৱাত তেওঁৰ পৰিয়ালবৰ্গই তেওঁৰ সৈতে থকা সেই সময়বোৰ, সেই সমৰ্থনবোৰৰ কথা যেতিয়া তেওঁ কৈ গৈছিল, সেই সময়ছোৱাত এই যে দেশ বিদেশৰ পৰা অহা অতিথিসকলৰ সন্মুখত তেওঁ যেতিয়া এই কথাখিনি বৰ্ণনা কৰি গৈছিল অনন্ত আম্বানী, আৰু সেই সময়ছোৱাত অনন্তে বিৱৰি কোৱা এই সমস্যাবোৰৰ কথা শুনি যথেষ্ট আৱেগিক হৈ পৰিছে তেওঁৰ পিতৃ আৰু চকু চলচলীয়া হৈ পৰিছে পিতৃ মুকেশ আম্বানী। গুজৰাটৰ জামনগৰত যিহেতু চলি আছে অনন্ত আম্বানীৰ প্ৰি ৱেডিং চেলিব্ৰেশ্যন, তাতে যথেষ্টখিনি VIP VVIP লোক আহিছে, বলিউডৰ তাৰকা আহিছে, হলিউড তাৰকা আহিছে, ক্ৰিকেটাৰসকল আহিছে। এটা খুব এটা সুন্দৰ পৰিৱেশে তাত বিৰাজ কৰিছে। তাত সকলোৱে নাচি বাগি স্ফূৰ্তি কৰি গীত পৰিৱেশন কৰি এটা অন্য ধৰণৰ এক পৰিৱেশৰ তাত সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। আৰু এই গোটেই আনন্দ উৎসাহৰ মাজত আজি কিছু আৱেগিক হৈ পৰিল অনন্ত, অৰ্থাৎ অনন্ত আম্বানী যেতিয়া আৱেগিক হৈ পৰিল, তেওঁ যেতিয়া তেওঁৰ জীৱনৰ সেই সময়ছোৱা, তেওঁৰ ঘাত প্ৰতিঘাতৰ সময়ছোৱা, সেই সময়ছোৱাৰ কথা তেওঁ বৰ্ণনা কৰিলে, তেওঁৰ বিশেষকৈ স্বাস্থ্যজনিত তেওঁৰ যি সমস্যা, সেই সমস্যাৰ কথা যেতিয়া তেওঁ বৰ্ণনা কৰিলে, তেতিয়া শোকাহত হৈ পৰিছে তেওঁৰ পৰিয়ালবৰ্গ, তেওঁৰ পিতৃ, তেওঁৰ মাতৃ। আৰু তেওঁ খুব সুন্দৰকৈ আচলতে অনন্ত আম্বানীয়ে দেখিবলৈ পোৱা গৈছে তেওঁ যেতিয়া বন্তাৰা সন্দৰ্ভত তেওঁ যেতিয়া সাক্ষাৎকাৰ দিছিল, তেতিয়াও তেওঁ সেই আত্মসন্তুষ্টি দেখিবলৈ পোৱা গৈছিলে তেওঁৰ কথাবোৰৰ মাজত। আৰু খুব সুন্দৰকৈ বৰ্ণনা কৰিব পাৰে অনন্ত আম্বানীয়ে। আৰু এনেধৰণে তেওঁ যেতিয়া বৰ্ণনা কৰি গৈছিলে, বিশেষকৈ তেওঁৰ স্বাস্থ্যজনিত সমস্যাৰ কথা যেতিয়া তেওঁ বৰ্ণনা কৰি গৈছে, তেওঁৰ পিতৃ মাতৃয়ে তেওঁ কৰা আদৰ যত্নৰ কথা যেতিয়া তেওঁ বৰ্ণনা কৰি গৈছে, তেতিয়া চকু চলচলীয়া হৈ পৰিছে পিতৃ মুকেশ আম্বানী। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।